মৰিয়নিত 5 কিলোগ্ৰামৰ অধিক ওজনৰ বনৰ ছাল জব্দ কৰে মৰিয়নি বন বিভাগে। ৱাইল্ড লাইফ ক্ৰাইম কণ্ট্ৰল সংস্থাৰ খবৰৰ ভিত্তিত ছালখিনি জব্দ কৰে বন বিভাগে। লগতে হাতে লুটে ধৰিবলৈ সক্ষম হয় সাগৰ নায়ক নামৰ এজন ব্যক্তি। বনৰ ছালখিনিৰ মূল্য 5 লাখৰো অধিক হ'ব বুলি জনায় বনাঞ্চলিক বিষয়াগৰাকীয়ে। আনহাতে এই ছালখিনি প্ৰায় 10ৰ পৰা 12টা মান বনৰ হ'ব বুলি ধাৰণা কৰিছে বন বিভাগে। ধৃত নায়ক মৰিয়নিৰ বাহুনি চাহ বাগিচাৰ স্বাস্থ্য বিভাগৰ কৰ্মচাৰী। আনহাতে এই ঘটনাৰ লগত আৰু কোনো লোক জড়িত আছে বুলিও সন্দেহ প্ৰকাশ কৰিছে এতিয়া মৰিয়নি আৰক্ষীয়ে। বৰ্তমান সাগৰ নায়কক অধিক তথ্যৰ বাবে সোধা পোছা অব্যাহত ৰাখিছে মৰিয়নি বন বিভাগে। আমি যোৱাকালিৰ পৰা আমি ডাব্লিউ ৱাইল্ড ক্ৰাইম কণ্ট্ৰল ব্যুৰোৰ লগত জইন অপাৰেশ্যন এটা কৰি আছিলোঁ। তো আজি আমি চেষ্টা চলোঁ, একচুৱেলি ইনফৰ্মেশ্যনটো তাহাঁতৰ তাতে আছিল, তো তাহাঁতি আমাক জনালে, আমি তাৰ পাছত যোৱাকালিৰ পৰা ট্ৰাই কৰি আছিলোঁ। আজিও মানে কি হ'ল, এইটো একচুৱেলি পেংগুইনৰ স্কেল হয়, এইটো এটা স্মাগলিং হয়। এতিয়া আজিও মানে বহুত ঠাইত মানে তাই ৰাতিপুৱাৰ পৰা মানে মুভমেণ্ট পোৱা গৈছে, ইভেন মানে মৰিয়নিত আছিল, তিতাবৰ গ'ল, এনেকৈ মানে বহুত ঠাইত মুভমেণ্ট পোৱা গৈছে। তাৰপাছত আমি লাষ্টত গৈ পেলাই আমি নামৰূপী এইখিনি এইটো জেগাটো হ'ল হাতীপতি বুলি কয়, ভিডিঅ'ৰালিত হাতীপতিক আমি তাত কৰিব পাৰিছোঁ, এতিয়া ডিটেইন কৰিছোঁ। এইটো এতিয়া আমি ৱেইট কৰিছিলোঁ, এইটো 5 কিলো আছে। এইটো এতিয়া মই ইহঁতৰ ডেইলি মানে ৱাইল্ড ক্ৰাইম কণ্ট্ৰল ব্যুৰোৰ লগতে কথা পাতিছোঁ, তাহাঁতি কৈছে এইটো অলমষ্ট 5 লাখ। অঁ ইয়াতেতো মানে সেইটো কওঁতে মোক তাহাঁতৰ লগতো কথা পাতি পেলাই ক'লোঁ, যিমান স্কেল আছে এইটো অলমষ্ট 10-15টা পেংগুইন আছে। এইটো কিছুমান ট্ৰফি বনায় কিছুমান, আৰু এইটো বাহিৰৰ দেশতে চাহিদাটো আছে। এতিয়া এজনক কথা কৰা হৈছে, তেখেতে সাগৰ নায়ক। অঁ তেখেতৰ এনেই মোৰ তাত অলপ অলপ আমাৰ তাত ইভিডেঞ্চ আছে কিছুমান, আমি সেইখিনি ইনভেষ্টিগেশ্যন কৰি তেখেতৰ মোবাইলটো কিছুমান ডাটা পোৱা গৈছে। এতিয়া তেখেতেতো এতিয়া আমাৰ আগত একো ক'ব পৰা অৱস্থাত নাই, তেখেতে এতিয়া কি কৰিছে, তো অলপ পিছতে আমি ভালকৈ ইনভেষ্টিগেশ্যন তাৰ ওপৰত গম পাম। আৰু মোবাইলত বহুত ডাটা পোৱা গৈছে মানে তেখেতে, এইটো একচুৱেলি নাগালেণ্ডৰ ফালে যাবহে। অঁ একজেক্টলি, এইটো মানে তেখেতৰ মোবাইলত অলপ আমি এভিডেঞ্চ পাইছোঁ, তেখেতে এইবিলাক আগৰ পৰাই কৰিছে। নাই নাই, গিবনৰ পৰা নহয়, এইটো গিবনৰ পৰা বুলি ক'ব নোৱাৰি, এইটো মানে বেলেগ বেলেগ ঠাইৰ পৰা তেখেতে কালেক্ট কৰে আৰু এইটো স্কেলটো মানে বিক্ৰী কৰিছে। তেখেতক ট্ৰেপ কৰা নাই, কিন্তু তেখেতক আমি লাষ্ট 2 ডেজ ধৰি মানে তেখেতৰ ইনফৰ্মেশ্যনটো আমাৰ তাত ভাবি আছে। আমি গোটেই মানে যোৱা ৰাতিও আমি বহুত মানে তেখেতৰ ইনফৰ্মেশ্যন গেদাৰ কৰিছোঁ, তো আজি মানে ডাইৰেক্টলি হাতলৈকে পালোঁ। মই একো নাজানো এইবিলাক কি আৰু বস্তু কি কথা। এই বেগটো কাৰ? বেগটো এই মানুহজন দি থৈ গ'ল। কোন? এই যে পলালে মানুহজন দি। কি নাম জানো? এজন দত্ত নেকি? কি দত্ত? বুঢ়া মানুহজন। চিনি পাই নাই নামটো? মই তেখেতক আজিয়ে চিনি পাইছোঁ। আপুনি অচিনাকি মানুহৰ পৰা বেগটো কিয় লৈছে তেতিয়াহ'লে? এইটো বেগটো দি দিয়কচোন ক'লে, লৈ পেলাই কাক দিবলৈ ক'লে? এই মানুহজন আহিছে গাড়ীত ক'লে। আপুনি কেনেকৈ গম পাব কাক দিব লাগিব? এই এই গাড়ীখন আহিছে ক'লে মোৰ বাইকত। কি আছে বেগটোত? আছে কি মই নাজানো, কি বস্তু এইবিলাক কি বুলি কয় এইটো নাজানো ছাৰ, একো নাজানো। এতিয়াতো দেখিছে আপুনি? এতিয়া দেখিছোঁ। এইটো কিবা কি হয়? কিয় বাকলি মই একো নাজানো। কিয় বাকলি? সেই মানুহজন পলালে দি পেলাই। কি নাম মানুহজনৰ? দত্ত বুলি জানো মই। ক'ৰ হয়? এইজন এইফালৰ হয়। ক'ৰ? আপুনি চিনি নোপোৱা মানুহৰ পৰা বস্তু কিয় ৰিচিভ কৰিছিলে? দি দিলে ফটককৈ মোক, আহকচোন। কেইটা বজাত? এনেই ফোন কৰি থাকে মোক, ফোন কথা বতৰা কৰি থাকে। আপুনি কিহত কৰে? বাকী আছে মোক বুকুটো বিষাইছে। কেলৈ বিষাইছে? হাৰ্টৰ কোনো প্ৰব্লেম আছে? আপুনি কিহত কৰে? ক'ত কৰে? কোন বাগান? আপোনাৰ ঘৰ ক'ত? বাহনী। আপোনাৰ নাম? লিখা আছে নাম। খবৰৰ আঁৰৰ খবৰ, ব্ৰেকিঙৰ হুলস্থুলৰ মাজত ৰৈ যোৱা সমাজৰ নেতিবাচক বহু খবৰ,
ৰাজনীতিৰ পৰা সমাজনীতিলৈ, খেল জগতৰ পৰা কৃষি খণ্ডলৈ, ছবি জগতৰ পৰা সাহিত্য চৰ্চালৈ, বৰাক ব্ৰহ্মপুত্ৰৰ লগতে উত্তৰ পূবৰ সাতভনী সামৰি অসমৰ সংবাদ জগতত নতুন সংযোজন অসম নৰ্থ ইষ্ট নিউজ লাইভ 24x7।